আসন হিচাপে নির্বাচনের পিছতে কেইবাটাও খাদ্য সামগ্ৰীৰ লগতে অত্যাৱশ্যকীয় বস্তুৰ দাম বৃদ্ধি হোৱাৰ সামন্তলকৈ বজাৰত এতিয়া আকাশলংঘী হৈছে শাক পাচলিৰ মূল্যই। আৰু নিৰ্বাচনৰ পিছতে শাক পাচলিৰ মূল্যই এনেদৰে মূল্য বৃদ্ধি হোৱাত সাধাৰণ ৰাইজে হতাশাত ভুগিবলগীয়া হৈছে, তেওঁলোকে ওৱা দিয়া নোপোৱা হৈছে। আৰু এই মুহূৰ্তত মই উপস্থিত আছোঁ মহানগৰীৰ এখন বজাৰ, আৰু সেই বজাৰখন হৈছে কলংপাৰ বজাৰৰ। কলংপাৰ বজাৰৰ সামগ্ৰিক মই দৃশ্যসমূহ দেখুৱাইছোঁ যে শাক পাচলি যদিও কলংপাৰ বজাৰত এটা উভৈনদী হৈছে, কিন্তু শাক পাচলিৰ যি মূল্য, প্ৰায় এসপ্তাহ আগত যি শাক পাচলিৰ মূল্য আছিল ৩০ পৰা ৪০ টকা, সেই শাক পাচলিৰ মূল্য কিন্তু এতিয়া ১০০ টকা পৰ্যন্ত হৈছেগৈ। আৰু ইয়াতে এটা কথা উল্লেখ কৰিব লাগিব যে পূৰ্বতে যিসমূহ শাক পাচলি বজাৰত উপলব্ধ হৈছিল তাতকৈ কিন্তু কিছু পৰিমাণ এতিয়া বজাৰত কমি গৈছে শাক পাচলিৰ। আৰু কিন্তু যি মই কৈছোঁ যে নিৰ্বাচনৰ পিছতেই কিন্তু আকাশলংঘী হৈছে প্রত্যেকটা শাক পাচলির মূল্য। পূর্বতে যেটা শাক পাচলির দাম ৩০ টকার পৰা ৪০ টকা আছিল, কিন্তু এটা ৮০, ৯০ আৰু ১০০ টকাকও হয়েছে। বজাৰৰ কিছু ব্যবসায়ী আছে, মানে পৰা কিছু কথা জানিব বিচাৰিম। দাদা, বস্তুৰ দাম বৃদ্ধি হয়েছে, কিমান বৃদ্ধি হয়েছে? এটা শাক পাচলির দাম ডাবল হয়েছে। এক সপ্তাহ আগত যদি ৬০ টাকা আছিল, এতিয়া ১২০ টাকা হয়েছে। এক সপ্তাহ আগত জিকা আছিল ৪০ টাকা, এতিয়া ৮০ টকা হয়েছে। আর বিলাহী এক সপ্তাহ আগত ধরক ৩০ টাকা আছিল, ৩০-৩৫ টাকা, এতিয়া ৬০ টাকা হয়েছে। আর পটল পটলও ডাবল বৃদ্ধি হয়েছে। গ্রাহক গ্রাহক অল্প কমিছে, খাওয়াত অল্প টান পাই আছে, বস্তুর দাম দ্বিগুণ বাড়ি গেছে। কম পরিমাণে যার 1 কেজি লাগে 1/2 কেজি লৈ আছে। হঠাৎ দামটো বৃদ্ধি হয়েছে কিহৰ কাৰণে? হঠাৎ এতিয়া কিহৰ কাৰণে কম, বৰষুণ বেছিকে হয়েছে, জ্বৰ চাপৰি সবজিবিলাক গুচি গেল, ৰ'দী হল, খেতবিলাক পচি গল, সেই হিসাবত দাম বৃদ্ধি হয়। নিশ্চয়কৈ এই মুহূৰ্তত যি ব্যৱসায়ীগৰাকীৰ যি ভাষ্য, সেই ভাষ্য যিহেতুকে এসপ্তাহ আগত মই ইতিমধ্যে জনাইছোঁ, এসপ্তাহ আগত যি সামগ্ৰী শাক পাচলিৰ দাম ৩০ টকা বা ৪০ টকা আছিল, সেয়া কিন্তু এতিয়া বৃদ্ধি হৈ ৬০, ৭০ টকা, ৮০, ৯০ টকা পৰ্যন্ত হৈছে। আৰু তেওঁ উল্লেখ কৰিছে যে যোৱা দিনসমূহত যিহেতুকে বৰষুণৰ যি হাৰ, সেই বৰষুণৰ হাৰ বৃদ্ধি হোৱাৰ কাৰণে এনেকুৱা কিন্তু হৈছে। কিন্তু নিৰ্বাচনৰ পিছতে বা নিৰ্বাচনৰ ফলাফল ঘোষণাৰ পিছতে কিন্তু এনেদৰে শাক পাচলিৰ মূল্য বৃদ্ধিয়ে কিন্তু ধোঁৱা কোৱা খুৱাইছে সাধাৰণ জনতাক। আৰু একাংশ লোক আছে, মই তেওঁলোকৰ পৰা কিছু কথা জানিব বিচাৰিম। দাদা, বজাৰ কৰিব আহিছে, কি কি ল'লে? মই ল'লো আপোনাৰ বন্ধাকবি, ভেন্দি, স্কচ, জিকা, তাৰপিছত বিলাহী, তিয়হ, এইবিলাক ল'লো। দাম কেনেকুৱা? প্ৰত্যেকটা বস্তুৰে ৮০ টকা, ১০০ টকা, কোনো বস্তু মানে দাম কম নাই। মানে আজি এসপ্তাহৰ পৰাহে বেছি দাম বাঢ়ি গ'ল। এসপ্তাহ আগলৈকে ৬০ টকা, ৪০ টকালৈকে আহিছিলে। মানে সাধাৰণ জনতা হিচাপে তেওঁলোকে উল্লেখ কৰিছে যে বৰষুণৰ কাৰণে দাম বৃদ্ধি হৈছে, কিন্তু আপুনি কি কয়? গোটেই অসমত ইমান বৰষুণ হৈ যোৱা নাই, ইমানো বানপানী হোৱা নাই, প্ৰত্যেকখন ডিষ্ট্ৰিক্টত বানপানী হোৱা নাই, এতিয়াও বানপানীৰ এইটো অহাই নাই। কিন্তু এইটো ইলেকশ্যনৰ প্ৰভাৱ বা কিবা নিৰ্বাচনৰ ফলাফল এনেকুৱা ধৰণৰ হ'ব পাৰে। আৰুতো জানেই, যোগান বিভাগৰ আমাৰ অসমত কোনো কামেই নাই, আজিলৈকে কোনো বস্তুৰ দামৰ প্ৰতি কোনো হেৰি নাই, মিনিষ্টাৰৰ মন্ত্ৰীৰ কোনো ক্ষেপেই নাই। য'ত যি দাম বাঢ়ি আছে, কোনো কমাৰ হেৰি নাই। এনেকৈ বস্তুটো কম পৰিমাণৰ ল'ব লগা হৈছে। ২ কেজি জেগাত ১ কেজি ল'ব লগা হৈছে, ১/২ কেজি ল'ব লগা হৈছে। এইটো ধন্যবাদ। হয়, নিশ্চয়কৈ ইয়াতে এটা সুন্দৰ কথা উত্থাপন কৰিছে তেওঁ। যিহেতুকে এটা বিভাগ আছে, যোগান বিভাগ, আৰু সেই যোগান বিভাগৰ বাবে কিন্তু অত্যাৱশ্যকীয় সামগ্ৰীকে ধৰি যিবোৰ সামগ্ৰী আছে, সেই সামগ্ৰী কিন্তু দাম প্ৰতিদিনে বৃদ্ধি হৈছে।